এই টেঙাটো দেখিছেনে, আপোনালোকে চিনি পাইনে বাৰু? এই চাওক, এই ওপৰত কেঠোপা টুপকি লাগি আছে, লাগি আছে এইপিনে এইপিনে ওপৰত থোপা থোপকি লাগি আছে। এতিয়া মই এয়া নি পেলাই, এয়া দেখিছে কেনেকৈ থোপা থোপকি লাগি আছে, মই এতিয়া দিম নহয়, কিহত দিম আপোনালোকক দেখাই থাকিম। বা ঢুকিয়ে নেপাওঁ, এইটো কিনো ওচৰত থকা ফুলৰ কলি সহ ছিগি আহিছে, বেয়াই লাগি গৈছে এইটো। আৰু এইপিনৰ পৰা চাওঁ ডাঙৰ চাই দুটা নিও, এইপিনে আছে কিন্তু এতিয়া ছিগিব নোৱাৰোঁ, ওপৰ এইবিলাক ওপৰ, এইপিনে তলত লাগিছে, ইয়াৰ তলৰ পৰা লাগি আছে। তাৰপিছত আৰু এটা নিও, এয়া চাওকচোন, তাৰপিছত কিহত দিওঁ আপোনালোকক দেখাম এতিয়া। এয়া চাওকচোন, এইপিনে মগু দালি উতলি আছে, এইটো ইয়াত দি দিম, মোৰ টেঙা বস্তুটো খুবেই প্ৰিয়, সেইকাৰণে আনি পেলাই এই টেঙাটো আপোনালোকে খাই পাইছেনে? যদি নাই পোৱা, বনাই পেলাই দালিত দি খাই চাবচোন কেনেকুৱা লাগে জনাব। আজি বিশেষ মানে বনাব ইচ্ছা যোৱা নাই, তথাপিতো আপোনালোকক ভিডিঅ' সদায় দি থাকোঁ, যেতিয়া নিদিলেও বেয়া লাগে। এয়া আৰু ডিম আমলেট কৰিম সিমানেই, আৰু পিছত কি বনাওঁ বাৰু আপোনালোকক দেখাম। এয়া লোকেল ডিম বনাবলৈ লৈছোঁ, এয়া মুৰ্গী, আৰু এইটো এইটো ফাৰ্ম, মই এইটো মুৰ্গী, এইটো মুৰ্গী। এইয়া আম পাৰি আনিছোঁ গছৰ পৰা, একে পৰিলেই ফাটে, ফাটি গৈছে। এতিয়া এইকেইটা কাটি দিম, কাটিম তাৰপিছত খাম। আপোনালোকে চাই থাকিব কি কওঁ, এইয়া আমি আমি সৰু সৰুকৈ আমবোৰ কাটিছোঁ, এতিয়া নিমখ পানী দি থ'ম। এইটো কি, এইটো চাওকচোন, এইটো শুকান মাছটো যে ভালকৈ ধুনীয়াকৈ চাফা কৰি লৈ, মানে এইটো পুঠি মাছ, এই চটফুটি পুঠিটো, এইটো ধুনীয়াকৈ পিঁয়াজ, শুকান জলকীয়া, তাৰপিছত নিমখ হালধি চব মিক্সিত দি পিচি লৈছোঁ। এতিয়া মই কেনেকৈ বনাম আপোনালোকক দেখাই দিম। পিঁয়াজটো ধুনীয়াকৈ হেৰি কৰি লৈছোঁ, ধুনীয়াকৈ দি আছোঁ, ঠিক আছে, তেনেকৈ আস্তে আস্তে ভাজি থাকিব, ভাজিব। নমস্কাৰ, মই এটা অন্য এটা ভিডিঅ' লৈ আজি শুকান মাছৰ চাটনি বনাইছোঁ, সেইটো ধুনীয়াকৈ পিঁয়াজ আৰু নহৰু শুকান জলকীয়া দি ধুনীয়াকৈ মিক্সিত দি দিছোঁ, পিঁয়াজ দি চম্ভাৰ দিছোঁ। এয়া শুকান মাছৰ চাটনিটো হৈ গৈছে, সেনেকৈ আপোনালোকে বনাই খাই চাবচোন কেনেকুৱা লাগে জনাব। শুকান মাছৰ চাটনিটো হৈ গৈছে।